পলক চাই ৰোৱাৰ হেঁপাহ যদি জাগে কেতিয়াবা খন্তেকৰ বাবে এধানি মৰম কৰিয়াই তুমি আহিবা। কেনেকৈ বুজাম এই অবুজন মনক, কেনেকৈ আৱৰিম সেমেকা দুনয়ক। তুমিতো এতিয়া দূৰ আকাশৰ এটি জোনাক, যাৰ পৰা মই জীৱনৰ বাবে আঁতৰি আহিলো। ইচ্ছাৰ বিপৰীতে বিচ্ছেদৰ সাগৰ পাৰ কৰি নীৰৱ দৰ্শক হৈ মই ৰৈ গলো। তোমাৰ নামৰ সপোন দেখিও আজি মই আবেগবোৰ সামৰি মাথো সাৱটি লৈ। হেঁপাহক দিছিলো বিসৰ্জন, তথাপিও মন কাননত ৰৈ যায় অৱসাদৰ গুঞ্জন। তোমাক হেৰুৱাৰ ভয় আছিল মনৰ অসীম ৰোগ, দুখৰ নাম লৈ পালেহি আজি বিষাদৰ সংযোগ। ভাল পোৱাৰ ঠাইখিনি মাথো বিষাদবোৰে ল'লে, অভিমানী সময়বোৰ নীৰৱে বৈ গ'লে। বাকী ৰল মাথো অলপ অভিমান, আৰু তুমি বিহীন মোৰ অকলশৰীয়া বৰ্তমান।